নমস্কাৰ বন্ধুসকল বন্ধুসকল মোৰ নাম গোবিন্দ জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নমিয়লজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত এনেকুৱা কেইটামান হাউচ নাম্বাৰ সম্পৰ্কে ক'ম যিয়ে আপোনাক কতিপতি পৰ্যন্ত বনাব পাৰে বন্ধুসকল সংখ্যা দত্তত কোৱা হৈছে যে আমাক চাৰিওফালৰ পৰা সংখ্যাই আৱৰি আছে আৰু সংখ্যাই সদায় আমাৰ ওপৰত প্ৰভাৱ পেলাই থাকে আমি বিশ্বাস কৰোঁ বা নকৰোঁ কিন্তু সংখ্যাৰ প্ৰভাৱ আমাৰ ওপৰত সদায় থাকে যিহেতু জ্যোতিষাস্ত্ৰ নটা গ্ৰহ আছে আৰু সংখ্যা তত্তত নটা সংখ্যাৰ লগত নটা গ্ৰহ জড়িত হৈ আছে বুলি কোৱা হৈছে একৰ লগত সূৰ্য দুইৰ লগত চন্দ্ৰমা তিনিৰ লগত বৃহস্পতি চাৰিৰ লগত ৰাহু পাঁচৰ লগত বুধ ছয়ৰ লগত শুক্ৰ সাতৰ লগত কেটু আঠৰ লগত শনি আৰু নম্বৰৰ লগত মংগল জড়িত হৈ আছে বন্ধুসকল যিহেতু আমাৰ চাৰিওফালে কেৱল সংখ্যাই আছে আপোনাৰ গাড়ীৰ নাম্বাৰটো এটা সংখ্যা আপোনাৰ ঘৰৰ নাম্বাৰটো এটা সংখ্যা আপোনাৰ মোবাইল নাম্বাৰটো এটা সংখ্যা ঘড়ীৰ টাইমটো এটা সংখ্যা আপোনাৰ পিনক'ডটো এটা সংখ্যা আধাৰ নাম্বাৰটো এটা সংখ্যা আপোনাৰ বেংক একাউণ্টটো এটা সংখ্যা চাৰিও দিশৰ পৰা আমাৰ সংখ্যাই আৱৰি আছে সংখ্যাকেৰি আমি কেতিয়াও এইখন সংসাৰত চলিবই নোৱাৰোঁ আৰু প্ৰত্যেকটো সংখ্যাৰে কিছুমান বিশেষ এনাৰ্জি আছে গ্ৰহৰ এনাৰ্জি আছে আৰু সেই এনাৰ্জিবিলাকে আমাৰ ওপৰত সদায় প্ৰভাৱ বিস্তাৰ কৰি থাকে সেইকাৰণে সংখ্যা তত্বত আপোনাৰ নিজৰ গাড়ীৰ নাম্বাৰ মোবাইলৰ নাম্বাৰ বেংকৰ নাম্বাৰ এই সকলোবোৰ আপোনাৰ কাৰণে লাকি হোৱাটো অত্যন্ত জৰুৰী সেইকাৰণে সংখ্যা তত্ত্বত কোৱা হৈছে যে আপোনাৰ মোবাইল নাম্বাৰটো আপোনাৰ বেংকৰ একাউণ্ট নাম্বাৰটো আপোনাৰ গাড়ীৰ নাম্বাৰটো আপোনাক শ্বুট কৰা হ'ব লাগে আপোনাৰ কাৰণে লাকি হ'ব লাগে তেতিয়াহে আপোনাক এই বেংক একাউণ্টটোৱে বা মোবাইল নাম্বাৰটোৱে বা গাড়ীৰ নাম্বাৰটোৱে আপোনাক উন্নতিৰ ক্ষেত্ৰত সহায় কৰে ঠিক তেনেকৈ আপোনাক উন্নতিৰ ক্ষেত্ৰত সহায় কৰা আৰু এটা বস্তু আছে আৰু সেইটো হৈছে আপোনাৰ হাউচ নাম্বাৰ ঘৰৰ নাম্বাৰটোৱে কিন্তু আপোনাৰ ওপৰত সকলোতকৈ বেছি প্ৰভাৱ বিস্তাৰ কৰে হাউচ নাম্বাৰটোৱে আপোনাক উন্নতি প্ৰগতিৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰে যিহেতু আপুনি বেছি সময় ঘৰতে থাকে আপুনি য'তেই নাযাওক কিয় ঘূৰি আপুনি নিজৰ ঘৰলৈকে আহে গতিকে ঘৰখনৰ যিটো নাম্বাৰ আছে হাউচ নাম্বাৰ আছে সেইটো আপোনাৰ কাৰণে কিন্তু অত্যন্ত জৰুৰী আৰু সেই হাউচ নাম্বাৰটোৱে আপোনাৰ ঘৰত থকা প্ৰত্যেকজন ব্যক্তিকে প্ৰভাৱিত কৰে যদি আপোনাৰ হাউচ নাম্বাৰটো আপোনাৰ কাৰণে লাকি নহয় সেই হাউচ নাম্বাৰটোৰ কাৰণে আপোনাৰ ঘৰত কিন্তু নানান সমস্যা হ'ব পাৰে শাৰীৰিক সমস্যা হ'ব পাৰে কাৰোবাৰ শিক্ষা দীক্ষাত ল'ৰা ছোৱালীয়ে মনি দিব পাৰে ধন টকা পইচাৰ সমস্যা হ'ব পাৰে কেৰিয়াৰত সমস্যা হ'ব পাৰে বিজনেছত সমস্যা হ'ব পাৰে ঘৰত ৰোগ ব্যাধি নুগুচা হ'ব পাৰে বন্ধুসকল এইদৰে বিভিন্ন ধৰণে আপোনাক সমস্যা পেলাব পাৰে অৱশ্যে এইখিনি সমস্যা কাৰোবাৰ হৈ বাস্তুদোষৰ কাৰণেও হ'ব পাৰে কিন্তু কিছুমান ক্ষেত্ৰত দেখা যায় যে কোনোবা কোনোবা ঘৰত বাস্তুদোষ একেবাৰে নগন্য পৰিমাণ থাকে কিন্তু তেওঁলোকৰ ঘৰত সমস্যাই নুগুচে তেনে ক্ষেত্ৰত আপোনালোকে সেই ঘৰখনৰ হাউচ নাম্বাৰটোৰ ফালে মন কৰিব লাগে যিহেতু হাউচ নাম্বাৰৰ যিটো প্ৰভাৱ সেইটো সকলোৰে ওপৰত পৰে ঘৰখনৰ এতিয়াও কথা হ'ল বন্ধুসকল গাঁও অঞ্চলততো প্ৰায় হাউচ নাম্বাৰ নাথাকেই নগৰ অঞ্চলত থাকে আৰু হাউচ নাম্বাৰটো আমি লাকি কেনেকৈ কৰিম যিহেতু হাউচ নাম্বাৰটো আমি নিজে চইচ কৰি ল'বতো নোৱাৰোঁ মোবাইল নাম্বাৰ নিচিনাকৈ বেংক একাউণ্ট নাম্বাৰ নিচিনাকৈ গাড়ী নাম্বাৰটো নিচিনাকৈ আমিতো নিজৰ ঘৰৰ নাম্বাৰটো চইচ কৰি ল'ব নোৱাৰোঁ যিটো আমাক দিব সেইটোৱে আমি চলাব লাগিব এতিয়া কথা হ'ল আমি কেনেকৈ গম পাম যে আমাৰ ঘৰৰ নাম্বাৰটো লাকি হয় নে নহয় আমাৰ ঘৰৰ নাম্বাৰটোৱে আমাক শ্বুট কৰিছে নে নাই কৰা সেইটো কেনেকৈ আমি গম পাওঁ যদি লাকি হৈ আছে তেন্তে আপোনাক সেই ঘৰৰ নাম্বাৰটোৱে আপোনাক ধন টকা পইচা হেল্থ ৱেলথ সকলো প্ৰদান কৰিব সু সমি প্ৰদান কৰিব যদি আনলাকি হৈ আছে আপোনাক পদে পদে অশান্তি দিব সমস্যা দিব বাধা দিব বিঘিনি দিব বন্ধুসকল এতিয়া আমি আমাৰ হাউচ নাম্বাৰটো লাকি নে আমাৰ কাৰণে আনলাকি সেইটো আমি কেনেকৈ জানিম তাৰ এটা উদাহৰণ আপোনালোকক দিছোঁ সাধাৰণতে ঘৰৰ নাম্বাৰবিলাক কিছুমান ছিষ্টেমত দিয়া থাকে ধৰি লওক কাৰোবাৰ বি অবিক দুই তিনি চাৰি পাঁচ কাৰোবাৰ চি অব্লিক তিনি চাৰি সাত আঠ এই ধৰণৰ এনেকৈ কিছুমান ঘৰ হাউচ নাম্বাৰ কলনীবিলাকত দেখিবলৈ পোৱা যায় টাউনৰ এৰিয়াত এই ক্ষেত্ৰত আপোনালোকে এৰ লগত শ্লেছ থকা সেই সংখ্যাটো বাদ দিব লাগে পিছৰ যিটো ইউনিক নাম্বাৰ ধৰি লওক এ সংখ্যাটো আপোনাৰ কলনী সকলোৰে ঘৰতে আছে যিহেতু এইটো এটা ছেক্টৰ বুজায় সেইটোক আপুনি কাউণ্ট কৰিব নালাগে কিন্তু আপোনাৰ যিটো ইউনিক নাম্বাৰ ধৰি লওক আপোনাৰ এ শ্লেছ বা বি শ্লেছ টু থ্ৰী ফাইভ ফ'ৰ আছে আপোনাৰ ওচৰজনৰ আকৌ টু থ্ৰী ডাবল ফাইভ আছে আপুনি কেৱল সেই ইউনিক নাম্বাৰটো যিটো আপুনি সংখ্যা কেইটামান পাইছে সেই সংখ্যাকেইটাহে আপোনাৰ হাউচ নাম্বাৰ হ'ব এতিয়া আপুনি হাউচ নাম্বাৰটো লাখি নালাগি কেনেকৈ গম পাব আপোনালোকে আপোনালোকৰ হাউচ নাম্বাৰটো সংখ্যাকেইটা যোগ কৰিব কেনেকৈ যোগ কৰিব ধৰি লওক আপোনাৰ হাউচ নাম্বাৰটো চাৰি পাঁচ ছয় শূন্য এটা উদাহৰণসহায়ত কৈছোঁ যদি গোটেইকেইটা সংখ্যা যোগ কৰে তেতিয়া তাৰ ট'টেল ওলাব পোন্ধৰ হাজাৰ পোন্ধৰ ইজিট কৰোঁ তাৰ টুটেল হাউচ নাম্বাৰটো কণ্ট্ৰলক্ৰিক তেনেকৈ গোটেইকেইটা সংখ্যা ধৰি লওক যদি কাৰোবাৰ চৈধ্য ওলাই পোন্ধৰ ওলাই তেন্তে আমি সেই দুইটা সংখ্যা যোগ কৰি দিম কিন্তু যদি আপোনাৰ ঘৰৰ নম্বৰকেইটা যোগ কৰাৰ পিছত তেৰ ওলাইছে ষোল্ল ঊনৈছ ওলাইছে তেন্তে এই সংখ্যাকেইটা আপুনি কিন্তু ছিংগুল ইজিত কৰিব নালাগে যিহেতু এইকেইটাক সংখ্যাটোত কোৱা হৈছে কাৰ্মিক নাম্বাৰ কাৰ্মিকৰ অৰ্থ হৈছে যে এইকেইটা সংখ্যাই আপোনাক সমস্যাত পেলায় আপোনাক প্ৰব্লেম প্ৰদান কৰে আপোনাক বাধা বিঘিনি দিয়ে গতিকে এই সংখ্যাকেইটা যদি ওলায় যোগ কৰাৰ পিছত যদি তেৰ ওলায় ষোল্ল ওলায় ঊনৈছ ওলায় তেন্তে আপোনালোকে ইয়াক চিংগল ইজিত কৰিব নালাগে আপোনালোকে গম পাব যে এইটো এটা কাৰ্মিক নাম্বাৰ কাৰ্মিক নাম্বাৰৰ সদায় নিগেটিভ এনাৰ্জিয়ে থাকে দ্বিতীয়তে হাউচ নাম্বাৰৰ কোনকেইটা সংখ্যাই অৰ্থাৎ যদি আমি হাউচ নাম্বাৰটো গোটেইটো যোগ কৰোঁ যোগ কৰাৰ পিছত কোনকেইটা সংখ্যা ওলালে আমাৰ কাৰণে ভাল প্ৰথম হৈছে ঘৰখনৰ কাৰণে যদি হাউচ নাম্বাৰটো যোগ কৰাৰ পিছত ধৰি লওক পোন্ধৰ ওজালে তাক আমি ছিংগল ইজিট কৰিলে ছয় ওলাব সকলোতকৈ ভাল সংখ্যাটো হৈছে ছিক্স ছয় সংখ্যাটো হৈছে শুক্ৰৰ সংখ্যা যি আমাৰ কু শান্তি ধন টকা পইচা বৈবাহিক সুখ সমৃদ্ধি প্ৰদান কৰে গতিকে আপোনাৰ ঘৰত যদি সংখ্যাটো যোগ কৰি ট'টেল ছিক্স ওলাইছে তেন্তে আপোনাৰ কাৰণে সি অত্যন্ত শুভ দ্বিতীয়তে যদি আপোনাৰ ঘৰত যিকেইটা নম্বৰ আছে হাউচ নম্বৰ আছে গোটেইকেইটা যোগ কৰাৰ পিছত তাৰ ট'টেলটো যদি পাঁচ ওলাইছে ধৰি লওক তেইছ ওলালে ট'টেল কৰিলে আপুনি গোটেইকেইটা সংখ্যা যোগ কৰি তেইছ ওলালে তেইছক ছিংগল যোগ কৰিলে দুই লগত তিনি যোগ কৰি নে হ'ব পাঁচ যদি পাঁচ ওলাইছে তেন্তে আপোনাৰ সেই ঘৰখন নাম্বাৰটো আপোনাৰ কাৰণে লাকি যদি আপোনাৰ ঘৰখনত যিকেইটা নাম্বাৰ আছে হাউচ নাম্বাৰ আছে হাউচ নাম্বাৰটো আপুনি গোটেইকেইটা সংখ্যা যোগ কৰি টোটেল যদি দহ ওলাইছে হাণ্ড্ৰেড ওলাইছে বা আঠাইছ ওলাইছে তেতিয়াও সেই হাউচ নাম্বাৰটো আপোনাৰ কাৰণে লাকি যিহেতু দুইৰ লগত আন যোগ কৰিলে হ'ব দহ এই সংখ্যাটো হৈছে সূৰ্যৰ সংখ্যা কিং আপোনাৰ ৰজাৰ কুৱেলিটি প্ৰদান কৰাত ৰজাৰ হাততো নিশ্চয় ধন টকা পইচা সকলো থাকেই প্ৰতিপত্তিশালী কৰাত ক্ষমতাশালী কৰাত সেই হাউচ নাম্বাৰটো আপোনাক সহায় কৰিব গতিকে এক সংখ্যাটো এটা লাকি নাম্বাৰ বুলি ক'ব পাৰি তাৰপিছত যদি আপোনাৰ ঘৰৰ গোটেইকেইটা সংখ্যা যোগ কৰাৰ পিছত যদি ছিংগল ইজিট কৰিলে তিনি ওলাইছে তেতিয়াও এটা শুভ বুলি কোৱা হৈছে তিনি হৈছে বন্ধুসকল গুৰু বৃহস্পতিৰ নাম্বাৰ তিনি সংখ্যাটোৱে আপোনাক সুখ সমৃদ্ধি প্ৰদান কৰে মানসিক শান্তি প্ৰদান কৰে গতিকে যদি আপোনালোকৰ ঘৰৰ হাউচ নাম্বাৰটো যোগ কৰিলে যোগ কৰাৰ পিছত যিটো সংখ্যা ওলায় সেই সংখ্যাটো ছিংগল ইজিট কৰিলে ছিক্স ওলায় ফাইভ ওলায় ওৱান ওলায় বা থ্ৰী ওলায় তেন্তে সেই হাউচ নাম্বাৰটো আপোনাৰ কাৰণে অত্যন্ত লাকি কিন্তু যদি যোগ কৰাৰ পিছত তেৰ ওলায় ষোল্ল ওলায় বা ঊনৈছ ওলায় তেন্তে তাক চিংগল ইজিট কৰিব নালাগে সেইটো এটা কাৰ্মিক নাম্বাৰ আৰু কাৰ্মিক নাম্বাৰ সদায় আমাক নিগেটিভ এনাৰ্জি প্ৰদান কৰে আৰু যদি আপোনাৰ ঘৰৰ নম্বৰকেইটা যোগ কৰাৰ পিছত এঘাৰ ওলায় তাকো ছিংগল ইজিট কৰিব নালাগে আৰু যদি বাইছ ওলায় তাকো ছিংগল ইজিট কৰিব নালাগে এঘাৰ আৰু বাইছ এই দুইটা সংখ্যাক কোৱা হৈছে মাষ্টাৰ নাম্বাৰ মাষ্টাৰ নাম্বাৰ বুলি কোৱা হৈছে গতিকে যদি আপোনাৰ গোটেইকেইটা সংখ্যা যোগ কৰি এঘাৰ ওলাইছে বা বাইছ ওলাইছে তেন্তে তাক চিংগুলিজেট কৰিব নালাগে সেই দুইটা সংখ্যা আপোনালোকৰ ঘৰৰ কাৰণে কিন্তু অত্যন্ত লাকি যিহেতু এই দুইটাক কোৱা হৈছে মাষ্টাৰ নাম্বাৰ এতিয়া কথা হ'ল বন্ধুসকল প্ৰত্যেকৰে হাউচ নাম্বাৰ আছে হাউচ নাম্বাৰটো যোগ কৰিলে কোনোতো কেতিয়াও ছয় পাঁচ তিনি বা এক নোলায় কাৰোবাৰ সাত ওলাব কাৰোবাৰ ন ওলাব কাৰোবাৰ আঠ ওলাব এতিয়া কথা হ'ল এই সমস্যাটো আমি সমাধান কেনেকৈ কৰিম কি কি দৰে আমি নিগেটিভ হাউচ নাম্বাৰটো পজিটিভ কৰিম তাৰ কাৰণে আমি ঘৰখন এৰি দিয়াৰ প্ৰয়োজন নাই বা ঘৰখন এৰি বেলেগত যোৱাৰ কোনো প্ৰয়োজন নাই এটা সৰু উপায়ৰ জৰিয়তে আমি সেই নিগেটিভ হাউচ নাম্বাৰটো পজিটিভ কৰি ল'ব পাৰোঁ কেনেকৈ কৰিব লাগে বন্ধুসকল ভালকৈ শুনি লওঁ যিটো হাউচ নাম্বাৰ আপুনি যোগ কৰাৰ পিছত টুটেল ওলালে সাত ওলাইছে আঠ ওলাইছে ন ওলাইছে দুই ওলাইছে সেই ক্ষেত্ৰত যিটো হাউচ নাম্বাৰ আছে হাউচ নাম্বাৰটো আপোনালোকে ৰেড কালাৰ এটা মাৰ্কাৰ পেন লৈ ল'ব সেইটোৱেদি ৰাউণ্ড কৰি এটা বৃত্ত আঁকি দিব এটা এনাৰ্জি চাৰ্কল এটা আঁকি দিব আপোনাৰ হাউচ নাম্বাৰটোৰ ওপৰতে ৰঙা কলৰ সৈতে এটা এনাৰ্জি চাৰ্কল বনাই দিব অৰ্থাৎ গোলকৈ এটা বৃত্ত আঁকি দিব যেতিয়া আপোনালোকে বৃত্তটো আঁকিব সেই বৃত্তটো আঁকাৰ লগে লগে সেই নাম্বাৰৰ যিটো এনাৰ্জি আছে সেই এনাৰ্জিটো সেই বৃত্তটোৰ মাজতে অৰ্থাৎ এনাৰ্জীৰ চাৰ্কেলটোৰ মাজতে আৱদ্ধ হৈ যাব সি আপোনাক বিশেষ সমস্যা দিব নোৱাৰিব তাৰোপৰি আৰু এটা আপোনালোকে কাম কৰিব ধৰি লওক আপোনাৰ হাউচ নম্বৰটো তিনি সাত ন আঠ এতিয়া আপুনি গোটেইকেইটা সংখ্যা যোগ কৰক তিনি লগত সাত যোগ কৰিলে দহ হ'ল দহৰ লগত ন যোগ কৰিলে ঊনৈছ হ'ল ঊনৈছৰ লগত আঠ যোগ কৰিলে সাতাইছ হ'ল এতিয়া সাত আৰু দুই দুইটা সংখ্যা যোগ কৰিলে তাৰ ট'টেল ল'ব ন নটো হৈছে মংগলৰ সংখ্যা আৰু এই সংখ্যাটো আপোনাক কি দিব আপোনাক শাৰীৰিক সমস্যা দিব ঘৰৰ ব্যক্তিসকল খিংখিঙীয়া কৰিব খঙাল কৰিব আপোনাক এগ্ৰেছিভ কৰিব এই ক্ষেত্ৰত আপোনালোকে এই মংগলৰ সংখ্যাটোৰ পৰা এই মংগলৰ নিগেটিভ এনাৰ্জীৰ পৰা নিজকে সুৰক্ষিত ৰাখিবৰ কাৰণে এই হাউচ নাম্বাৰটোৰ ওপৰত আপোনালোকে ৰঙা কলমৰ এটা এনাৰ্জি চাৰ্কেল বনোৱাৰ উপৰিও এটা সৰু কাম কৰিব ধৰি লওক এতিয়া ট'টেল আমাৰ ওলাইছিলে ন ন সংখ্যাৰ লগত যদি আমি এক যুগ কৰোঁ দহ হ'ব গতিকে আমি কি কৰিম সেই এনাৰ্জি চাৰ্কেলটো বাহিৰত এটা এক সংখ্যা আমি লিখি দিম সৰুকৈ পেঞ্চিলৰ সৈতে হওক কলমৰ সৈতে হওক সৰুকৈ জান নিজানকৈ কেৱল আমি দেখিব পোৱাকৈকৈ সেই সংখ্যা এটা লিখি দিম তেতিয়া নৰ লগত এক যুগ কৰিলে হৈ গ'ল দহ আৰু সেই সংখ্যাটো আমাৰ পজিটিভ হৈ গ'ল সূৰ্যৰ সংখ্যাটো গুচি আহিলে এইদৰে আমি নিগেটিভ হাউচ নাম্বাৰটো পজিটিভ কৰি ল'ব পাৰোঁ যিহেতু হাউচ নাম্বাৰটো আমাক এলট কৰা হয় আমিতো চেঞ্জ কৰি ল'ব নোৱাৰোঁ এই ধৰণে আমি সেই নিগেটিভ সংখ্যাটোৰ ওপৰত এটা এনাৰ্জি চাৰ্কেল বনাই সেই নিগেটিভ সংখ্যাটো পজিটিভ কৰিবৰ কাৰণে ধৰি লওক যদি কাৰোবাৰ হাত ওলায় এতিয়া হাতৰ লগত কি যোগ কৰিলে সেই নাম্বাৰটো পজিটিভ হ'ব মইতো আগতে কৈছিলোঁ যে সকলোতকৈ ঘৰৰ কাৰণে পজিটিভ নাম্বাৰটো হৈছে ছিক্স ভেনাছ এতিয়া হাতৰ লগত কি যোগ কৰিলে ছয় সংখ্যাটো ওলাব সাতৰ লগত আমি আঠ যোগ কৰিব লাগিব অৰ্থাৎ আমি কি কৰিম সৰুকৈ আঠ সংখ্যাটো তলত লিখি দিম এনাৰ্জি চাৰ্কেলটো বনোৱাৰ পিছত তেতিয়া সাতে আঠে কিমান হ'ব পোন্ধৰ পোন্ধৰটো আমি চিংগল ইজিট কৰোঁ তেতিয়া পাছেকে হ'ব ছয় গতিকে আমাৰ হাউচ নাম্বাৰটো আমাৰ কাৰণে পজিটিভ হৈ যাব বন্ধুসকল এইটো এটা অত্যন্ত শক্তিশালী উপায় যিকোনো নিগেটিভ এনাৰ্জীক পজিটিভ কৰিবৰ কাৰণে সেয়া আপোনাৰ হাউচ নাম্বাৰেই হওক গাড়ীৰ নাম্বাৰ প্লেটেই হওক বা যিয়েই নহওক সেই নিগেটিভ এনাৰ্জিটো পজিটিভ কৰিবৰ কাৰণে আমি এইটো উপায় কৰিব পাৰোঁ আৰু এইটো এটা অত্যন্ত চিম্পুল উপায় আৰু অত্যন্ত এফেক্টিভ উপায় বন্ধুসকল আমি সকলোৱে নিজৰ ঘৰৰ বাস্তুৰ ধ্যান দিওঁ আমাৰ ঘৰখনৰ সদস্যসকলৰ কোষ্ঠীৰ ওপৰত ধ্যান দিওঁ নামটোৰ ওপৰত ধ্যান দিওঁ কিন্তু আমি কেতিয়াও নিজৰ ঘৰৰ হাউচ নাম্বাৰটোৰ ওপৰত ধ্যান নিদিওঁ কিন্তু আচৰিত হ'লে সঁচা কথা যে আমাৰ ঘৰৰ হাউচ নাম্বাৰটো আমাৰ ওপৰত সমানে প্ৰভাৱ পেলায় ঘৰখনৰ ব্যক্তিসকলৰ ব্যক্তিত্বক নিৰ্ধাৰণ কৰাটো ঘৰৰ হাউচ নাম্বাৰটো কিন্তু যথেষ্ট প্ৰভাৱ পেলায় যিহেতু সেইখন ঘৰত যিসকল ব্যক্তি থাকিব সেই এনাৰ্জিটো আমাক সকলোকে প্ৰভাৱিত কৰিব আৰু এই ক্ষেত্ৰত আপোনালোকে যদি আপোনালোকৰ হাউচ নাম্বাৰটো যোগ কৰি ছয় পাঁচ তিনি বা এক ওলায় তেন্তে তাক পজিটিভ বুলি ধৰি ল'ব একো চেঞ্জ কৰা দিব কাৰণে যদি নিগেটিভ ওলায় ধৰি লওক সাত ওলায় আঠ ওলায় ন ওলায় দুই ওলায় তেনে ক্ষেত্ৰত আপোনালোকে এই যিটো ছিম্পুল উপায় কৰিব নিগেটিভ যিটো হাউচ নাম্বাৰ তাৰ ওপৰত তাৰ ৰঙা পেনেৰে চাৰ্কল বনাব আৰু তাৰ ছাইডত আপোনালোকে সৰুকৈ ধৰি লওক যদি ন ওলায় তেন্তে নৰ লগত এক যোগ কৰি দিব যদি হাত ওলায় হাতৰ লগত আঠযোগ কৰি পেলাই তাক পজিটিভ কৰি ল'ব এইদৰে আপোনালোকে নিজৰ হাউচ নাম্বাৰটো পজিটিভ কৰি ল'ব চাব আপোনালোকৰ ঘৰলৈ সুখ সমৃদ্ধি আহিব সমস্যাবিলাক দূৰ হ'ব আপোনাৰ জীৱনলৈ সুখ সমৃদ্ধি আহিব ধন টকা পইচা লাভ হ'ব ঘৰৰ সদস্যসকল ব্যৱসায়ত হওক কেৰিয়াৰত হওক উন্নতি আহিব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ এই হাউচ নাম্বাৰ নিগেটিভ হাউচ নাম্বাৰটো কেনেকৈ আমি পজিটিভ কৰিব লাগে আৰু কোনকেইটা হাউচ নাম্বাৰে আমাক উন্নতি প্ৰদান কৰে কোনকেইটা হাউচ নাম্বাৰে আমাক নিগেটিভ এনাৰ্জি দিয়ে আমাক জীৱনলৈ সমস্যা আনে সেই সম্পৰ্কে আজি আপোনালোকে ভালকৈ গম পালে বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ এই বিষয়টো সম্পৰ্কে জানি ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ